তুমি আঁতৰি যোৱা দুখবোৰ আজিও আছে। কওঁ যদিও এতিয়া কাক কেনেকৈ কওঁ, কাৰণ সকলোকে কৈছিলোঁ তুমি বহুত ভাল আৰু তোমাৰ সমান কোনো হ'ব নোৱাৰে মোৰ বাবে। তুমি সুখী হোৱা, ইয়াতকৈ আৰু বেছি ভাল পোৱা দিব নোৱাৰোঁ। সেইবাবে তোমাৰ পৰাই আঁতৰি আহিছোঁ। তোমাক আনৰ হ'ব দিব নোৱাৰোঁ, সেইবাবে মই স্বাৰ্থপৰ। নীৰৱ নিশা অন্ধকাৰত তোমাৰ হাতত হাত থৈ আন এজনক দেখিব নোৱাৰোঁ, সেইবাবে মই স্বাৰ্থপৰ। তোমাক আনে স্পৰ্শ কৰাটো নিবিচাৰোঁ, সেইবাবে মই স্বাৰ্থপৰ। তোমাক নিজতকৈ বেছি ভাল পাওঁ, সেইবাবেই মই স্বাৰ্থপৰ। আকাশ আৰু চৰাইৰ দৰে আমাৰ সম্পৰ্ক একেলগে মুক্তভাৱে উৰিছোঁ, কিন্তু কেতিয়াও একেথিৰে লগত থাকিব নোৱাৰোঁ। কিতাপৰ পেজবোৰৰ দৰে আমাৰ সম্পৰ্ক একেলগে আছোঁ, কিন্তু ইজনে সিজনক কেতিয়াও লগ পাব নোৱাৰোঁ। দূৰে ভাল পোৱা অযুত, কিন্তু দূৰত্ব বহুত।